এইটো যে টেষ্টি কিচনলৈ স্বাগত জনাই আজি ৰেচিপি লৈ আহিছোঁ ভাপা দৈ এই ভাপা দৈ বনাবৰ কাৰণে মই কি কৰিছোঁ এইটো গিলাচৰ জোখাৰে মই ইয়াত ডেৰগিলাচ গাখীৰ লৈছোঁ ৰুম টেম্পাৰেচাৰত থকা ৰুম টেম্পাৰেচাৰত থকা এয়া গাখীৰ মই ডেৰগিলাচ লৈছোঁ তাৰপিছতে সেইটো গিলাচৰে চাৰিভাগৰ এভাগ মই একেটা গিলাচৰে চাৰিভাগৰ এভাগ মই এয়া দৈ ৰাখিছোঁ আৰু সেই একে পৰিমাণৰ একে জোখাৰে কাপটোৰ চাৰিভাগৰ এভাগ মই এয়া চেনি লৈছোঁ এতিয়া মই কি কৰিম দৈখিনি অকণমান টেঙা হ'লে ভাল হয় দেই মই এই ফ্ৰিজত অকণমান টেঙা দৈ আছিলোঁ এই দৈখিনি লৈ লৈছোঁ এতিয়া দৈখিনি মই ইয়াতে দিম আৰু বিলটোৰ সৈতে মই ফেটি ল'ম দৈটো ভালকৈ মিক্স কৰি ল'ম এয়া আপোনালোকে এনেকৈ এডালে হেৰি নকৰিলে বিলডালে হেৰি নকৰিলে আপোনালোকে মিক্সিটো মাৰি ল'ব পাৰে দে খুব সুন্দৰ হ'ব লাগিব কিন্তু মিশ্ৰণটো দিলোঁ দি পেলাই কি কৰিলোঁ ইয়াত ডেৰগিলাচ গাখীৰ যে লৈছিলোঁ ৰুম টেম্পাৰেচাৰত থকা এই গাখীৰখিনি মই ইয়াত এতিয়া ইয়াত ঢালি দিলোঁ পুনৰ আকৌ এনেকৈ ফেটিলোঁ ইয়াত দেখিছানে এইটো ভাপা দৈ আৰু এইখিনি আপোনালোকৰ কথা এটা কওঁ আপোনালোক যদি মোৰ চেনেলটো লৈ প্ৰথমবাৰ আহিছে তেতিয়াহে হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব প্লিজ ছাবস্ক্ৰাইব নাই এইটো যে টেষ্টি কিটচেন আৰু ভিডিঅ'টো পঢ়িলাৰ পৰা শেষলৈকে চাব দেই দেই তেতিয়াহে গোটেই ৰুব পাৰিব কাৰণ ষ্টেপ বাই ষ্টেপ দিয়া যায় এতিয়া মই কি কৰিম ইয়াতে এয়া চেনীখিনি ঢালি দিম ইয়াত চাওক চেনিখিনি মই ইয়াতে ঢালি দিম সুন্দৰকৈ দি পেলাই এইটো সুন্দৰ এটা মিশ্ৰণটো ভালকৈ মই ইয়াত ঢুকি দিম ইতিমধ্যে মিশ্ৰণটো এয়া সুন্দৰকৈ ফেটা হৈ গৈছে এচাউ এইটো সুন্দৰকৈ ফেটা হৈ গৈছে এতিয়া মই কি কৰিম এইটো এয়া গিলাচ তিনিটা ল'ম গিলাচ তিনিটাত এইখিনি সুন্দৰকৈ মই এতিয়া ঢালি দিম কিন্তু এইটো কথা মন দিব যাতে সম্পূৰ্ণকৈ নিদিব আধাতকৈ অকণমান বেছি বেছি দিব দেই তাতকৈ বেছি দিলে এইটো যিহেতু ফুলিব গতিকে তাতকৈ বেছি দিলে বেয়া হ'ব ঢলা হৈ গৈছে এতিয়া মই ইয়াতে এটা এয়া চাওক এয়া চচপেন এটা পাতি দিলোঁ যিহেতু ভাপত ভাপা দৈ হ'ব গতিকে ভাপতে সিজাব লাগিব ইয়াতে মই এয়া চাওক এই দুগিলাচমান মই পানী দি দিছোঁ এয়া দুগিলাচমান পানী দি দিছোঁ দি পেলাই এইটো কোনো নিৰ্দিষ্ট সীমা নাই এটা আন্দাজত দিলে হ'ব পানীটো তাৰপিছতে এয়া মই চেন দি পেলাই তাতে মই এইয়া এটা বাকী পাতি দিম ষ্টেণ্ডৰ ওপৰতে মই গিলাচকেইটা থ'বৰ কাৰণে এটা হেৰি পাতি দিলোঁ দি পেলাই এইয়া গিলাচকেইটা চাওক ইয়াত কইল পেপাৰ থাকিলে কইল পেপাৰৰ ওপৰত যদি মেলিয়াই দিয়ে বেছি মানে ন শিকাৰুসকলৰ কাৰণে ভাল হয় কিন্তু মোৰ আজি মানে কইল পেপাৰ নাই সেইকাৰণে মই মই ঘৰত বনালে এনেও কইল পেপাৰ নিদিওঁ আজি দিলোঁহেতেন কিন্তু মোৰ কইল পেপাৰ নাই আজি সেইটো কাৰণে কইল পেপাৰ দিয়া নাই এনেই ধুনীয়া হ'ব চাব এনেই দি দিলোঁ আপোনালোকেও এনেকৈ কৈ পাব নিজাকৈ বনাব পাৰিবতো নাই দি পেলাই ষাপনীখন মাৰি দিলোঁ গেছটো জ্বলালোঁ তাৰপিছতে চচটো আষ্টেকৈ ইয়াতে বহুৱাই দিলোঁ লৰচৰ পৰা নাই লাহেকৈ বহাই দিছোঁ দিলোঁ দি পেলাই মই এনেকৈ মিডিয়াম ফ্লেমত মিডিয়াম ফ্লেমত মই পোন্ধৰৰ পৰা বিছ মিনিট সময় এনেকৈ ভাপতে মই গাখীৰখিনি উতলিবলৈ বা সিজিবলৈ দিম ইতিমধ্যে চাউল অতি সুন্দৰকৈ এয়া ভাপাডৈ প্ৰস্তুত হৈ গৈ আছে এ সুন্দৰকৈ ভাপাডৈ এয়া প্ৰস্তুত হৈ গ'ল এয়া সুন্দৰ হৈছে চাউল এতিয়া অকণমানে মই ঠাণ্ডা হ'বলৈ দিম এতিয়া এইখিনি মই আধা ঘণ্টা সময় এয়া চাওক এই বেটখনক ল'লোঁ এতিয়া মই এয়া চাওঁ এইখিনি আধা ঘণ্টা সময় ফ্ৰিজত ঠাণ্ডা হ'বলৈ দিম এয়া দুইখিনি প্ৰস্তুত হৈ গৈছে ইয়াতে মই কেইটামান কিচমিচ আৰু এয়া কেইটামান এয়া কাজু দি দিলোঁ খুব সুন্দৰ ৰেচিপি এয়া দেখিছেনে এয়া চাওক কি সুন্দৰকৈ ভাপা দৈ প্ৰস্তুত হৈ গ'ল এয়া কি সুন্দৰকৈ ভাপা দৈ প্ৰস্তুত হৈ গ'ল গতিকে এই সুন্দৰ ৰেচিপিটো আপোনালোকেও সুন্দৰকৈ বনাই খাব আৰু এটি নতুন ৰেচিপি লৈ অহা প্ৰতিশ্ৰুতিৰে আজিলৈ মই ইমানতে সামৰিলোঁ